हेलो गाइज कि खबर आपनालोकर सकलोरे ভালনে আখা কৰিছো সকলোৰে ভাল হ'ব আৰু আজি মই আপোনালোকৰ লগত শেয়াৰ কৰিব লৈছো এটা ফেচিয়াল আমি ঘৰত কেনেকৈ নিজে ফেচিয়াল কৰিব পাৰো পালাৰ নুজুৱাকৈও আমি ঘৰত ফেচিয়াল কৰিব পাৰো আৰু তাৰ কাৰণে মই লৈছো আমাৰ অৰিফ্লেমৰ প্ৰডাক্ট এটো সৰু ফেচিয়াল কিট এটো দি আমি নিজে ধুনীয়াকৈ ঘৰতে ফেচিয়াল কৰি ল'ব পাৰো তো মই আজি আপোনালোকক দেখাম এটো দি আমি কেনেকৈ ঘৰত ফেচিয়াল কৰিব পাৰো আৰু কি কি হয় ইয়াৰ বেনিফিটছখিনি ঠিক আছে তো চাই থাকক চ' ইয়াত আমি চাৰিটা প্ৰডাক্ট আছে আমাৰ ওচৰত ফাৰ্ষ্টে ক্লিনজাৰ যিটো দি আমি ক্লিন কৰি ল'ব লাগিব আমাৰ ফেচটো তাৰপিছতে আছে স্ক্ৰাব স্ক্ৰাবিং কৰিব লাগিব তাৰপিছত আছে এইটো ফেচ মাস্ক দেন লাষ্ট ওৱান ইজ ক্ৰীম চ' ফাৰ্ষ্টে এতিয়া আমি ক্লিনজিং কৰিম তো ক্লিনজিং কৰিবৰ কাৰণে মই ফাৰ্ষ্টে ফেচটো তিয়াই লৈছোঁ ভালদৰে তিয়াই ল'ব এনেকৈ তাৰপিছত ক্লিনজাৰ ল'ম ইমানটো এমাউণ্টত ল'লে হৈ যাব চাফিচিয়েণ্ট আৰু ভালদৰে আমি চাৰ্কুলাৰ মোশ্যনত গোটেই ফেচটোত আমি লগাই দিম আৰু এনেদৰে মাছাজ কৰিম একদম স্মুথলি কৰিব কিন্তু ফেচত যিকোনো কাম একদম স্মুথলিয়ে কৰিব লাগে এনেদৰে আপুনি এক বা দুই মিনিট ফেচটো মাছাজ কৰি ল'ব চ' এতিয়া মোৰ হৈ গ'ল এক দুই মিনিট মাছাজ কৰা এতিয়া মই কটন ল'ম আৰু পানীত তিয়াই মুখখন চাফা কৰি ল'ম আপুনি ইচ্ছা কৰিলে ধুবও পাৰে মই এতিয়া ধুবলৈ নাযাওঁ আৰু তো এনেকৈ চাফা কৰি ল'ম ক্লিনজিং হৈ গ'ল এতিয়া আমি নেক্সট ষ্টেপ স্ক্ৰাবিং কৰিম ঠিক আছে তো স্ক্ৰাবিং কৰিবৰ কাৰণে মই লৈ লৈছোঁ অলপমান স্ক্ৰাব গোটেই মুখখনত অলপ অলপকৈ লগাই লৈছোঁ আৰু এতিয়া চাৰ্কুলাৰ মোশ্যনত এনেকৈ মাছাজ কৰি থাকিব স্ক্ৰাবিংটো কিমান ইম্পৰ্টেণ্ট হয় আপোনালোকেতো গম পায়েই চাগে আমাৰ স্কিনৰ কাৰণে কিন্তু খুব লাহেকৈ কৰিব ঠিক আছে স্কিনত বেছি ৰাফ বস্তু ইউজ কৰিলে স্কিনৰ কাৰণে বহুত বেয়া হয় আৰু এনেদৰে আপাৰ মোশ্যনত স্ক্ৰাব কৰি থাকিব টু টু থ্ৰী মিনিট বা যদি আপোনাৰ হাতত টাইম থাকে পাঁচ মিনিট লাগেও কৰিব পাৰে ভালেই হয় বেয়া নহয় এতিয়া স্ক্ৰাব কৰি হৈ গ'ল আকৌ মুখখন ভালদৰে চাফা কৰি লৈছোঁ আৰু ইয়াৰ পিছত আমি পেক লগাম মোৰ স্ক্ৰাবখিনি গুচাই হৈ গ'ল এতিয়া পেক লগাম ইমান যে ধুনীয়া গোন্ধটো ফ্ৰুটছৰ হয় যিহেতু আৰু স্কিনৰ কাৰণে খুব ভালো হয় ফ্ৰুটছটো আমাৰ হেল্থৰ কাৰণেও ভাল প্লাছ স্কিনৰ কাৰণেও ভাল
पेक तो लगे 15 मिनट थलो तार पिछत मुखन भाल रे धुई आइछो एतिया एतिया फुकाइलम मुखन भालके मुहाइलम एतिया एके बार हेखोर काम तो क्रीम लम आरो भालरे मुखन लगाय दिम सो मोर फेसियल करि हेख होले तिया आरो जदि आपनालके ए प्रोडक्ट लबले इंटरेस्टेड होय तेन होले एतु आपनालके लब पारिबो आरो यार प्राइस तो होल 1549 किन्तु एतु अफर तो आहे केतेबा 999 रहे अफर तो आपनालके इच्छा करिले लब पारे बहुत ভাল হয় দেখি যে স্কিন খন সাইন কৰিছে আৰু বহুত সাফা সাফা লাগিছে আৰু সুবলে বহুত স্মুথ লাগিছে স্কিন তো আপোনালোকে ট্ৰাই কৰি চাব পাৰে